নমস্কাৰ দেখি নিশ্চয় গম পাইছে আদি আহিছে ৰাতিপুৱা হঠাতে ফোন কৰি ক'লে যে আহিব বুলি চাহ তাহ খোৱাৰ পাছত চিকেন ভাল পাওঁ ল'ৰাটোৱে ক'লে যে আজি হেনো সি সৰুৱা খাদ্য খাব চিকেন খাই খাই আমনি লাগি গৈছে আদি চলি আছে গৰমৰ বন্ধ আগতে আমাৰ গৰমৰ বন্ধ হ'লে মাহী পেহী জেঠীতৰ ঘৰলৈকে যাওঁ স্কুলত বিনামূলীয়া পাঠদান হয় নাইবা সমনীয়াৰ লগত খেলোঁ বৰশী পাওঁ কিন্তু আজিকালি ল'ৰা ছোৱালীবিলাকে বন্ধ হ'লেই পাৰ্ক ৰেষ্টুৰেণ্ট নাইবা অসমৰ চুবুৰীয়া ৰাজ্যবোৰ ফুৰিবলৈ যোৱা দেখিবলৈ পোৱা যায় ব্যস্ততাবোৰৰ অজুহাতত আজিকালি মানুহে মানুহৰ ঘৰত কমকৈ যায় বা গ'লেও বেয়া পায় আৰু দুপৰীয়া সাঁজত বনালোঁ এয়া ভাত অমিতাৰে মাছৰ মূৰ ক'লা কচুৰ ভাজি তিতাকেৰেলাৰ ভাজি মৰিচা শাকৰ ভাজি এখন আছিলে চাটনি এইফালে ছাগলী মাংস দালি আৰু জিকাৰে মাছৰ জোল গৰম নাইবা বিভিন্ন ব্যস্ততা অজুহাতত ঘৰলৈ আলহী আহিলে বেয়া পাব পৰা আধুনিক মনৰ এতিয়া হৈ উঠা নাই এইখিনি সংস্কাৰ ঘৰৰ পৰাই পাই আহিছোঁ আলহী আহিলে খুব ভাল পাওঁ নিজে বনাই মেলি খুৱাই সুখী অনুভৱ কৰোঁ কিছু সময় জিৰণি লৈ পেলাই এয়া আবেলি আদিক লৈ ওলাই গ'লোঁ ক'ত গ'লোঁ নেক্সট ব্লগত কৈ আছোঁ এতিয়ালৈকে